ৰঙা উদ্ভিজ মন্দিৰৰ নেহেৰুপালি আমাৰ প্ৰদীপ শইকীয়া ক্ষেত্ৰত আজি ষষ্ঠবাৰৰ বাবে উত্তৰপূৰ শিশু গ্ৰন্থমেলা আজিৰ পৰা আৰম্ভ হৈছে। আজি পতাকা উত্তোলন আছিলে আৰু যিহেতু নগাঁও গ্ৰন্থমেলাৰ ক্ষেত্ৰত বাটকটীয়া আৰু যোৱাটো সময়ছোৱাত যিমানকেইখন গ্ৰন্থমেলা হৈছে খুব সুন্দৰভাৱে সফলভাৱে হৈছে, কাৰণ নগাঁৱৰ এটা পৰিৱেশ আছে কিতাপ পঢ়াৰ। আৰু সেইটো মই আশা কৰিছোঁ যে এই শিশু গ্ৰন্থমেলাৰ দ্বাৰাই আৰু নৱপ্ৰজন্মৰ মাজত কিতাপ পঢ়াৰ প্ৰতি এটা প্ৰেৰণা যোগাব আৰু সফলভাৱে ৰূপায়িত হ'ব। নিশ্চিতভাৱে আমি সফলতা আৰু উত্তৰণ কামনা কৰিছোঁ আজি শিশু গ্ৰন্থমেলাত। আচলতে যদিও গ্ৰন্থমেলাৰ পৰা আৰম্ভ হৈ পেলাই শিশু সাহিত্যৰ লগত জড়িত হৈ শিশু গ্ৰন্থমেলা আৰম্ভ হৈছে, শিশু গ্ৰন্থমেলা আৰম্ভ হোৱাৰ আজি এইটো যি ষষ্ঠ সংযোজন, ইয়াত আচলতে গুৰুত্বপূৰ্ণ কথাটো এইটোৱেই যে আচলতে দেশৰ ধৰণী যদি আমি চাবলৈ যাওঁ, শিশুসকলে দেশৰ ধৰণী হয় আৰু শিশুসকলক আজিৰ এই যান্ত্ৰিকতাত, আজিৰ এই ছ'চিয়েল মিডিয়াৰ যুগত, ফেচবুক, টুইটাৰত যিমান মানে গুগলত চাৰ্চ কৰা যিমান হেৰি, তাত কিতাপ পঢ়া ক'ৰবাত যেন অকণমান কমি গৈছেগৈ আৰু আমি সেই কিতাপ পঢ়াৰ ধাৰণাটো শিশুসকলক প্ৰথমৰ পৰাই যদি দিবলৈ পাৰোঁ, সেইটোৱে তেতিয়া নিশ্চয় আমি সমাজক এটা সফল দিশ প্ৰদান কৰিব পাৰিম। সেই উদ্দেশ্যৰে এই শিশু গ্ৰন্থমেলা আৰম্ভ হৈছে আৰু ইয়াৰ কৃতকাৰ্যতা কামনা কৰিছোঁ। হয়, আজি 31 তাৰিখৰ পৰা 7 তাৰিখলৈ যিটো উত্তৰ পূব গ্ৰন্থমেলা আৰম্ভ হৈছে, মই ভাবোঁ যে এইটো আমাৰ নগাঁওবাসী ৰাইজখন যথেষ্ট উপকাৰ হ'ব আৰু মই আপোনালোকৰ যোগেদি নগাঁওবাসী ৰাইজক মই এটা আহ্বান জনাব বিচাৰিছোঁ যে তেওঁলোকে আহক, আমাৰ গ্ৰন্থমেলাটো তেওঁলোকে চাওক আৰু গ্ৰন্থ তেওঁলোকে যিমান পাৰে যিখিনি খুব ভাল ভাল গ্ৰন্থ আহিব বুলি আমি শুনিবলৈ পাইছোঁ। গতিকে মই আশা কৰিছোঁ যে নগাঁওবাসী ৰাইজে আহি গ্ৰন্থ লৈ যাব আৰু তেওঁলোকে যেন সেই গ্ৰন্থৰ যিটো আমেজ তেওঁলোকে যেন পুনৰ তেওঁলোকে যেন আমেজটো লয়, মই এইটোকে আহ্বান কৰিব বিচাৰিছোঁ। আমি আজি বর্তমান যদি যুগ, এই যুগটো হয়েছে ইন্টারনেটের যুগ। আমি মোবাইল, কম্পিউটার ইত্যাদি ইত্যাদি কিন্তু ইত্যাদি আমি সাধারণত আজিকালি পড়া শুনা করা দেখা পাইছো। কিন্তু আমি যদি চাবলৈ যাওঁ, সঁচাকৈ কিতাপখন বা গ্ৰন্থখন যিটো পেপাৰ ফৰ্মত যিটো থাকে সেইটো আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। লাল সাইকেল আছে দাদা।